ব্যৱসায় জগতৰ আটাইতকৈ ধনী ব্যক্তিসকলৰ কথা জানিবলৈ আমাৰ সকলোৰে মন যায়। 2023 বৰ্ষত সৰ্বাধিক উপাৰ্জনকাৰী কোন জানেনে? প্ৰশ্নটো আপোনালোকৰ কাৰণে সহজ, কিন্তু আপোনালোকৰ মনলৈ আহিছে হয়তো মুকেশ আম্বানী, আদানীৰ কথা। কিন্তু নহয়, ব্লুমবাৰ্গ বিলিয়নিয়াৰ্ছ ইণ্ডেক্স 2023ৰ এখন তালিকা অনুসৰি 2023 চনত সৰ্বাধিক উপাৰ্জন কৰা তালিকাত আহিছে এগৰাকী বিশেষ ব্যক্তিৰ নাম, আৰু সেইগৰাকী হৈছে এগৰাকী মহিলা। আৰু তাতোকৈ ডাঙৰ কথাটো সেই মহিলাগৰাকীৰ আছে অসম সংযোগ। নমস্কাৰ, মই অপৰাজিতা। মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাম কোন এগৰাকী মহিলা, তেওঁৰ পৰিচয় কি, তেওঁৰ মুঠ সম্পত্তি কিমান, বিগত বছৰত তেওঁ কিমান উপাৰ্জন কৰিছিল, আৰু অসমৰ সৈতে কি সংযোগ আছে। 2023 বৰ্ষত উপাৰ্জনৰ ক্ষেত্ৰত মুকেশ আম্বানীক চেৰ পেলাবলৈ সক্ষম হোৱা এই মহিলাগৰাকী হৈছে সাবিত্ৰী জিন্দাল। 73 বছৰীয়া সাবিত্ৰী দেৱী জিন্দাল এগৰাকী ব্যৱসায়ী হোৱাৰ লগতে এগৰাকী ৰাজনীতিবিদ। ভাৰতৰ আটাইতকৈ ধনী মহিলা সাবিত্ৰী জিন্দাল অ'পি জিন্দাল গ্ৰুপৰ চেয়াৰপাৰ্চন এমেৰিটা। ব্লুমবাৰ্গৰ তথ্য অনুসৰি সাবিত্ৰী জিন্দাল মুঠ 25.3 বিলিয়ন সম্পত্তিৰ অধিকাৰী, যি ভাৰতীয় হিচাপত 2,00,000 কোটি টকাতকৈও অধিক। এটা আচৰিত কথা কি জানেনে? ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ চেয়াৰপাৰ্চন মুকেশ আম্বানীতকৈ দুগুণ অধিক উপাৰ্জন কৰিছিলে সাবিত্ৰী জিন্দালে 2023 চনত। মুকেশ আম্বানীৰ উপাৰ্জন আছিল 5 বিলিয়ন, আনফালে সাবিত্ৰী জিন্দালৰ উপাৰ্জন আছিল 9.6 বিলিয়ন। এইখিনিতে বলক চাই লওঁ দেশৰ 10গৰাকী ধনী ব্যক্তিৰ তালিকাখন। প্ৰথমতে আছে মুকেশ আম্বানী, দ্বিতীয়তে গৌতম আদানী, তৃতীয়তে আছে চপুৰ প্লঞ্জি মিস্ত্ৰী, চতুৰ্থতে আছে শিৱ নাদৰ, পঞ্চমত আছে সাবিত্ৰী দেৱী জিন্দাল, ষষ্ঠত আছে অজিম প্ৰেমজী, সপ্তম স্থানত আছে দিলীপ শান্তিলাল সাধৱী, অষ্টম স্থানত আছে ৰাধা কিষণ দামানী, নৱম স্থানত আছে লক্ষ্মী মিট্টল আৰু দশম স্থানত আছে কুমাৰ বিৰলা। জিন্দাল কোম্পানীয়ে বিশেষকৈ ষ্টীল, মাইনিং, গেছ আৰু অইল, লগতে পাৱাৰৰ ব্যৱসায় কৰে। এই 4টা বিভাগ জিন্দালৰ 4টা পুত্ৰ সন্তানে চোৱাচিতা কৰে। কোভিড পেণ্ডামিকৰ সময়ত জিন্দাল গ্ৰুপৰ শ্বেয়াৰ অতি তললৈ নামি গৈছিল, প্ৰায় 50% তললৈ নামি গৈছিল শ্বেয়াৰ মাৰ্কেটত। কিন্তু যোৱা 2টা বছৰত আচৰিত ধৰণে 82% বৃদ্ধি পালে আৰু দেশৰ আটাইতকৈ ধনী মহিলাগৰাকী হৈ পৰিল সাবিত্ৰী জিন্দাল। এতিয়া আহোঁ সাবিত্ৰী জিন্দালৰ অসমৰে সৈতে থকা সংযোগৰ কথা। সাবিত্ৰী জিন্দালৰ জন্ম হৈছিল অসমৰ তিনিচুকীয়াত। তেওঁ বিয়া হৈছিল সেই সময়ৰ ষ্টীল কিং খ্যাত অ'পি জিন্দালৰ সৈতে। ওম প্ৰকাশ জিন্দাল 2005 চনত এটা হেলিকপ্টাৰ ক্ৰাছত নিজৰ প্ৰাণ হেৰুৱাইছিল আৰু তাৰ পাছত জিন্দাল কোম্পানীৰ সমস্ত দায়িত্ব আহি পৰিছিল সাবিত্ৰী জিন্দালৰ হাতত। এয়াই আছিল সাবিত্ৰী জিন্দালৰ কাহিনী। দেশৰ সবাতোকৈ ধনী মহিলাগৰাকী সাবিত্ৰী জিন্দাল এতিয়া মহিলাসকলৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে।